আৰম্ভ হল কাৰ্বি যুৱ মহোৎসৱ। কাৰ্বি লোক সংস্কৃতিৰ বৰঘৰ তাৰালাংছুত উখল মাখল পৰিৱেশ। সমাহাৰ ঘটিছে বাৰী ৰহণীয়া কৃষ্টি সংস্কৃতিৰ। চাৰিদিনীয়াকৈ আৰম্ভ হৈছে এই বৰ্ণাঢ্য কাৰ্যসূচী। পাৰ্বত্য জিলা কাৰ্বি আংলঙৰ সদৰ ডিফুৰ সমীপত তাৰালাংছুৰ কাৰ্বি পিপুলছ হলত প্ৰতি বছৰ ধৰি এইবাৰো কাৰ্বি যুৱ মহোৎসৱৰ মহায়োজন। আজিৰে পৰা পাঁচদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে এই বৰ্ণাঢ্য কাৰ্যসূচী। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে এক বৃহৎ জনগোষ্ঠীয় মহোৎসৱ হিচাপে পৰিচিত কাৰ্বি যুৱ মহোৎসৱ প্ৰতিবৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ 14 তাৰিখৰ পৰা 19 তাৰিখলৈকে অনুষ্ঠিত হয় এই মহোৎসৱ। কিন্তু এইবাৰ কোভিড পৰিস্থিতিৰ বাবে আজিৰে পৰা 5 মাৰ্চলৈকে চলিব এই মহোৎসৱ। কাৰ্বি যুৱ মহোৎসৱ যিটো আজি উদযাপন কৰা হৈছে সেই ফলৰ পৰা কাৰ্বি অটোনমাস কনষ্টিটিউশ্যনৰ পৰা মই আন্তৰিক অভিনন্দন জনাইছোঁ। কাৰ্বি আংলঙৰ যিমানখিনি এথনিক ট্ৰাইবছ আছে, যিমানখিনি জনজাতি আছে সকলোতে ইয়াত অংশগ্ৰহণ কৰা হৈছে। তাৰ বাহিৰেও সকলো জাতি জনগোষ্ঠীত ইয়াত আহি আমাৰ প্ৰতিযোগিতা কৰিছে। 4 দিন কাৰ্যসূচী হয়, সেই 4 দিন কাৰ্যসূচী যুৱক যুৱতীবিলাকে ইয়াত আহে। তাৰ বাহিৰেও বেলেগ বেলেগৰ ৰাজ্যৰ পৰা আহিছে, আমাৰ কাৰ্বিবিলাক অৰুণাচলৰ পৰা আহিছে, তাৰপিছত মেঘালয়ৰ পৰা আহিছে, নাগালেণ্ডৰ পৰা আহিছে, শিলচৰৰ পৰা আহিছে, তেখেতসকলৰ ইয়াত প্ৰতিযোগিতা অনুগ্ৰহণ কৰা হৈছে। আৰু কাৰ্বি আংলং অটোনমাছ কাউঞ্চিলৰ তৰফৰ পৰা যি সহায়িতা কৰিব লাগে আমি কাৰ্বি আংলং অটোনমাছ কাউঞ্চিলৰ তৰফৰ পৰা আমি সহায়িতা কৰা হৈছোঁ। মহোৎসৱৰ বাবে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে মহোৎসৱ থলী। পূৰ্বৰ দৰে এইবাৰো মহোৎসৱত সমাহাৰ ঘটিছে বিনোদনৰ বিভিন্ন সমল। ইতিমধ্যে 4 দিনীয়াকৈ চলিবলগীয়া এই বৰ্ণাঢ্য কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ 30টাতকৈ অধিক সাংস্কৃতিক দলে। আৰু এনেদৰেই জীপাল হৈ পৰিছে তাৰালাংছুৰ সুবিশাল পাকৰি। ডিফুৰ পৰা নিৰ্মল থাপা, দ্য নিউজ প্লাছ।